Good morning, everyone. Happy New Year. Hokoloke. Notun bochor prothom to kam loi etia moi asu hotel barak residency guwahatit aji 2 tarikh hokoloe akirbad bisaisu hoy hojogita bisaisu raizor eta khub duniya bollywoodor arman malikor gaan ami cover koribo ulaisu aji to amar obhinoy ase sharukh aru jorjia medhi aru porichalona korisu moi logote technical kam kini kori asu aru amar hojogot ase mor pura team এতিয়া মেকআপ চলি আছে আমি মেকআপৰ কিছমান মুহূৰ্ত দেখুৱাম আৰু গোটেই দিনটোৰ শ্বুটিংৰ কিছমান মুহূৰ্ত আমি আপোনালোকক দেখুৱাম কেনে পাই জনাব আমাৰ কমেন্ট বক্সত আৰু যদি কোনোবাই আমাৰ লগত শ্বুটিং বা গানৰ কিবা কাম কৰিব বিচাৰে তেতিয়া হলে আমাৰ ডেসক্রিপশনত আমাৰ কন্টেক্ট নাম্বাৰ দিয়া থাকিব তাতে আমাক যোগাযোগ কৰিব পাৰিব আৰু জি সকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকক অনুৰোধ জনাইছো যে আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব ধন্যবাদ আমাৰ মাজত আছে হিৰো শারুখ অভিনয় কৰা নাই আমাৰ কাৰিকৰী কামত সহযোগিতা কৰিব তাৰপিছত আমাৰ কেমেৰাত বিশেষভাৱে সহায় কৰিব আছে দাদা একদম টাইট যদি মোবাইল চাই থাকো ৰা চাৰিগৰাকী লোকৰ আখা তাৰফালে ৰা এতিয়া তাৰফালে ঘূৰা